হেল্ল' ষ্টুডেণ্টছ মই আজি তোমালোকক দ্বাদশ শ্ৰেণীৰ ৰাজনীতি বিজ্ঞানৰ প্ৰথম অধ্যায়ৰ দ্বিতীয় অংশতঃ আলোচনা কৰিবলৈ ওলাইছো ছাত্ৰ ছাত্ৰীসকল যোৱা ক্লাছত মই এইটো চেপ্তাৰত শীতল যুদ্ধ আৰু শীতলযুদ্ধৰ কাৰণ সম্পৰ্কে আলোচনা কৰিছিলো আজি আলোচনা কৰিম এই শীতলযুদ্ধ কেন্দ্ৰ কৰি গোটেই বিশ্বখন দুটা শিবিৰত বিভক্ত হৈছিল এই দুই শিবিৰৰ বিষয়ে মই আজি তোমালোকক বুজাই দিয়াৰ বাবে চেষ্টা কৰিম ছাত্ৰ ছাত্ৰীসকল আমি ইতিমধ্যে গম পাইছো যে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ছোৱাৰ পৰাই পৃথিৱীৰ দুই মহাশক্তি মাৰ্কিন যুক্তৰাষ্ট্ৰ আৰু ছভিয়েট সংঘ গোটেই বিশ্বত নিজৰ আধিপত্য প্ৰতিষ্ঠাৰ বাবে অহৰহ প্ৰচেষ্টা চলাইছিল আৰু এই প্ৰচেষ্টাত তেওঁলোকে প্ৰত্যক্ষভাৱে যুদ্ধ কৰা নাছিল যদিও পৰক্ষভাৱে তেওঁলোকে নিজৰ উদ্দেশ্য পূৰণ কৰাৰ বাবে চেষ্টা চলাইছিল এনেদৰে প্ৰত্যক্ষ যুদ্ধত অৱতীৰ্ণ নোহোৱাকৈ পৰোক্ষভাৱে গোটেই বিশ্বত নিজৰ আধিপত্য প্ৰতিষ্ঠাৰ বাবে যি প্ৰচেষ্টা চলাইছিল তাক শীতল যুদ্ধ নামেৰে জনা যায় আধিপত্যৰ বাবে চলোৱা এই প্ৰতিযোগিতাৰ পৰিপ্ৰেক্ষিতত গোটেই বিশ্ব দুই মহাশক্তিক কেন্দ্ৰ কৰি দুটা শিবিৰত বিভক্ত হৈ পৰে তাৰে এটা শিবিৰৰ নাম হ'ল পুঁজিবাদী শিবিৰ আনটো শিবিৰৰ নাম হ'ল সমাজবাদী শিবিৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল পুঁজিবাদী শিবিৰৰ নেতৃত্ব প্ৰদান কৰিছিল মাৰ্কিন যুক্তৰাষ্ট্ৰই আৰু সমাজবাদী শিবিৰৰ নেতৃত্ব প্ৰদান কৰিছিল ছভিয়েট সংঘই এই মাৰ্কিন যুক্তৰাষ্ট্ৰৰ নেতৃত্বত গঢ়ি উঠা পুঁজিবাদী শিবিৰত প্ৰধানকৈ পশ্চিম ইউৰোপৰ দেশসমূহ কেন্দ্ৰীভূত হৈ আছিল বাবে এই শিবিৰক পশ্চিমীয়া শিবিৰ নামেৰেও জনা গৈছিল আনহাতে ছভিয়েট সংঘৰ নেতৃত্বত গঢ়ি উঠা সমাজবাদী শিবিৰত প্ৰধানকৈ পূব ইউৰোপৰ দেশসমূহ দেখিবলৈ পোৱা গৈছিল বা পূব ইউৰোপৰ দেশসমূহ কেন্দ্ৰীভ হৈছিল সেইকাৰণে ইয়াক প্ৰাচ্য শিবিৰ বা ইষ্টাৰ্ণ ব্লক নামেৰেও জনা যায় অৰ্থাৎ আমি কি গম পালোঁ যে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ পৰাই পৃথিৱীত দুই মহাশক্তিয়ে গঢ়ি উঠা শীতল যুদ্ধৰ পৰিণতি পৰিণতি বা শীতল যুদ্ধৰ ফলস্বৰূপে গোটেই বিশ্বখন দুটা শিবিৰত বিভক্ত হ'ল তাৰ এটা শিবিৰ হ'ল পুঁজিবাদী শিবিৰ আনটো হ'ল সমাজবাদী শিবিৰ অৰ্থাৎ দুটা মহাশক্তিৰ মাজত চলা শীতল যুদ্ধই গোটেই বিশ্বত সৰু দেশসমূহ সৰু ডাঙৰ দেশসমূহক অপৰক্ষভাৱে জড়িত কৰিবলৈ আৰম্ভ কৰিল এতিয়া প্ৰশ্ন হ'ল মাৰ্কিন যুক্তৰাষ্ট্ৰ আৰু ছভিয়েট সংঘৰ মাজত চলা শীতল যুদ্ধত কিয় সৰু সৰু ৰাষ্ট্ৰসমূহ জড়িত হ'ব লগা হ'ল এই সম্পৰ্কে আমি আলোচনা কৰো অহা ফাইনেল পৰীক্ষাত প্ৰায় প্ৰশ্ন এটা সোধা দেখা যায় যে পৃথিৱীৰ সৰু সৰু দেশসমূহে কি কি কাৰণত দুই মহাশক্তি যোগদান কৰিছিল ছাত্ৰ ছাত্ৰীসকল আমাৰ নিশ্চয় জানিব মন যায় যে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ছভিয়েট সংঘৰ মাজত চলা এই শীতল যুদ্ধত কিয় সৰু সৰু দেশসমূহ যোগদান কৰিছিল নিশ্চয় ইয়াৰ কিছুমান কাৰণ আছে এই কাৰণসমূহ মই তোমালোকক আলোচনা কৰি দিছোঁ এটা এটাকৈ অৰ্থনীতি পুনৰ গঠন যে দুখনকৈ বিশ্বযুদ্ধই পৃথিৱীৰ বহুবোৰ দেশৰ বিশেষকৈ ইউৰোপৰ দেশসমূহৰ অৰ্থনীতি তথা সামৰিক শক্তি ভাঙি পেলাইছিল যে দুখনকৈ বিশ্বযুদ্ধই গোটেই বিশ্বৰ অৰ্থনৈতিক ব্যৱস্থাত সানবান কৰি পেলাইছিল বিশেষকৈ দুৰ্বল দেশসমূহৰ অৰ্থনৈতিক অৱস্থা দিনে দিনে বেয়াৰ ফললৈ ঢাল খাইছিল এই বেয়াৰ ফললৈ ঢাল খোৱা অৰ্থনীতিক পুনৰ গঠন কৰাৰ কাৰণে ভাল কৰাৰ কাৰণে সৰু সৰু দেশসমূহে ডাঙৰ দুই মহাশক্তিত যোগদান কৰিছিল অৰ্থাৎ বিধ্বস্ত হোৱা অৰ্থনীতি টনকিয়াল কৰাৰ বাবে ভাল কৰাৰ বাবে পুনৰ গঠন কৰাৰ বাবে দুই মহাশক্তিত সৰু সৰু দেশসমূহ যোগদান কৰিবলৈ বাধ্য হৈ পৰিছিল দুই নম্বৰ আছিল সামৰিক ব্যৱস্থা পুনৰ গঠন যে প্ৰথম বিশ্বযুদ্ধ আৰু দ্বিতীয় বিশ্বযুদ্ধই যিদৰে দেশসমূহৰ অৰ্থনৈতিক ব্যৱস্থা ভাঙি পেলাইছিল সেইদৰে সামৰিক ব্যৱস্থাৰ প্ৰতিও ভাবুকি সৃষ্টি কৰিছিল বিশেষকৈ সৰু সৰু দেশসমূহৰ সামৰিক ব্যৱস্থা দুৰ্বল হৈ পৰিছিল গতিকে সামৰিক ব্যৱস্থা পুনৰ গঠন কৰিবৰ বাবেও পৃথিৱীৰ সৰু সৰু দেশসমূহে পৃথিৱীৰ দুই মহাশক্তিত যোগদান কৰিবলৈ বাধ্য হৈ পৰিছিল তিনি নম্বৰ হ'ল অস্তিত্ব ৰক্ষা যে দুই মহাশক্তি আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ছভিয়েট সংঘৰ মাজত চলা প্ৰতিযোগিতাই সৰু সৰু দেশসমূহৰ অস্তিত্বৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছিল যে সৰু সৰু দেশসমূহৰ অস্তিত্বক যাতে বিলপ সাধন কৰিব নোৱাৰে তাৰ বাবে বা তাৰ প্ৰতি লক্ষ্য ৰাখিও বহু দেশে দুই মহাশক্তিয়ে নেতৃত্ব দিয়া দুটা শিবিৰৰ কোনোবাত অংশগ্ৰহণ কৰিলে অৰ্থাৎ দেশে আমেৰিকা যুক্তৰাষ্ট্ৰৰ পুঁজিবাদী শিবিৰত আন কিছুমান দেশে ছভিয়েট সংঘৰ নেতৃত্বত গঢ়ি উঠা সমাজবাদী শিবিৰত যোগদান কৰিছিল অৰিয়া অৰিক মোকাবিলা যে বহু সময়ত দুই মহাশক্তিৰ মাজত চলা আধিপত্যই সৰু সৰু দেশসমূহৰ প্ৰতি ভাবুকি সৃষ্টি কৰি আছিল অদূৰ ভৱিষ্যতত যাতে তেওঁলোক কোনো বিপদৰ মুখামুখি হ'ব লগা নহয় অদূৰ ভৱিষ্যতে যাতে তেওঁলোকে তেওঁলোকে সন্মুখীন হোৱা বিপদ সহজে মোকাবিলা কৰিবৰ বাবে মোকাবিলা কৰিব পাৰে তাৰ বাবে পৃথিৱীৰ সৰু সৰু দেশসমূহে ইচ্ছা নথকা স্বত্বেও পৃথিৱীৰ দুই মহাশক্তিৰ কোনোবা এটাত অংশগ্ৰহণ কৰিবলৈ ধৰিলে অৰ্থাৎ পৃথিৱীৰ সৰু সৰু দেশসমূহে নিজৰ অৰ্থনীতি পুনৰ গঠন সামৰিক ব্যৱস্থা পুনৰ গঠন নিজৰ অস্তিত্ব ৰক্ষা কৰা আৰু ভৱিষ্যত বিপদৰ মুখামুখি হ'বৰ বাবে কিছুমানে আমেৰিকা যুক্তৰাষ্ট্ৰৰ পুঁজিবাদী শিবিৰত আন কিছুমানে ছভিয়েট সংঘৰ সমাজবাদী শিবিৰত যোগদান কৰে আৰু এনেদৰে গোটেই বিশ্বখন দুটা শিবিৰত বিভক্ত হৈ পৰে এতিয়া ছাত্ৰ ছাত্ৰীসকল মনত প্ৰশ্ন হয় আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ছভিয়েট সংঘ ইমান শক্তিশালী দেশ হোৱা স্বত্বেও কিয় সৰু সৰু দেশসমূহৰ লগত মিত্ৰতা স্থাপন কৰিছিল সৰু সৰু দেশসমূহ ডাঙৰ শক্তিত যোগদান কৰিব বুলিয়েই ডাঙৰ শক্তিসমূহে কিয় সৰু সৰু ৰাষ্ট্ৰক আঁকোৱালি লৈছিল অৰ্থাৎ পৃথিৱীৰ দুই মহাশক্তিয়ে সৰু সৰু ৰাষ্ট্ৰসমূহত কিয় মিত্ৰতা স্থাপন কৰিছিল নাইবা পৃথিৱীৰ দুৰ্বল তথা সৰু সৰু দেশসমূহৰ পৰা দুই মহাশক্তিয়ে কি কি বিশেষ সুবিধা লাভ কৰিছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল মনত ৰাখিবা পৃথিৱীত যিমানেই ধনী ৰাষ্ট্ৰ নহওক কিয় দুখীয়া ৰাষ্ট্ৰক প্ৰয়োজন হয় সমাজত যিজনে এজন ধনী মানুহক সদায় অকলশৰীয়াকৈ চলিব নোৱাৰে সমাজৰ দুখীয়া শ্ৰেণীৰ মানুহৰ লোকৰ পৰা সহায় ল'ব লগা হ'ব পাৰে ঠিক সেইদৰে পৃথিৱীৰ দুই মহাশক্তিয়ে কি কৰিব লগা হৈছিল সৰু সৰু ৰাষ্ট্ৰসমূহৰ লগত মিত্ৰতা স্থাপন কৰিছিল কাৰণ সৰু সৰু ৰাষ্ট্ৰসমূহৰ পৰা দুই মহাশক্তিয়ে কিছুমান বিশেষ সুবিধা লাভ কৰিছিল এই সম্পৰ্কে মই আলোচনা কৰি আছো এক নম্বৰ পইণ্ট প্ৰাকৃতিক সম্পদ নিয়ন্ত্ৰণ ছাত্ৰ ছাত্ৰীসকল তোমালোকে অৱগত যে সৰু সুৰা দেশসমূহ কিছুমান আছিল যে ভিন্ন প্ৰাকৃতিক সম্পদ যেনে তেল তীখা খনিজ সম্পদ আদি চহকী আছিল গতিকে সেই দেশসমূহৰ প্ৰাকৃতিক সম্পদ কিদৰে নিয়ন্ত্ৰণ কৰিব পৰা যায় সেই কথা লক্ষ্য ৰাখি পৃথিৱীৰ দুই মহাশক্তিয়ে সৰু সৰু ৰাষ্ট্ৰসমূহৰ লগত মিত্ৰতা কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছিল অৰ্থাৎ প্ৰাকৃতিক সম্পদত চহকী ৰাষ্ট্ৰসমূহৰ প্ৰাকৃতিক সম্পদ দখল কৰাৰ বাবেও দুই মহাশক্তিয়ে এই ৰাষ্ট্ৰসমূহৰ লগত মিত্ৰতা স্থাপন কৰিবলৈ আগবাঢ়িছিল দুই নম্বৰ হৈছে ভূখণ্ড ব্যৱহাৰ যে ভূখণ্ড ব্যৱহাৰ কৰাৰ বাবেও পৃথিৱীৰ দুই মহাশক্তিয়ে সৰু সৰু ৰাষ্ট্ৰসমূহৰ লগত মিত্ৰতা ভাষণত আৱদ্ধ হৈছিল ছাত্ৰ ছাত্ৰীসকল তোমালোকক এটা উদাহৰণ দি মই বুজাই দিছোঁ ধৰা হ'ল আমেৰিকা এইখিনি এইটো হৈছে আমেৰিকা আৰু এইটো হৈছে ধৰা হ'ল ছভিয়েট সংঘ গতিকে আমেৰিকাই পোনপটীয়াকৈ ছভিয়েট সংঘ আক্ৰমণ কৰিব পাৰিবনে বা ছভিয়েট সংঘই পোনপটীয়াকৈ আমেৰিকা আক্ৰমণ কৰিব পাৰিবনে নিশ্চয় অসুবিধা হ'ব কাৰণ আমেৰিকা আৰু ছভিয়েট সংঘৰ মাজৰ দূৰত্ব ইমানেই বেছি যে এখন দেশে আন এখন দেশক পোনপটীয়াকৈ আক্ৰমণ কৰাত বহুতো সমস্যাৰ সন্মুখীন হ'ব কিন্তু ধৰা হ'ল আমেৰিকাৰ ওচৰৰ এখন সৰু ৰাষ্ট্ৰ সেই ৰাষ্ট্ৰটোৰ নাম হ'ল ধৰা হ'ল কিউবা এই কিউবা নামৰ ৰাষ্ট্ৰখনৰ যদি ছভিয়েট সংঘৰ লগত মিত্ৰতা হয় বা ছভিয়েট সংঘই যদি কিউবা নামৰ ৰাষ্ট্ৰখনৰ লগত মিত্ৰতা স্থাপন কৰে তেনেহ'লে এই ছবি ঠংগই যিকোনো মুহূৰ্তত এই কিউবাৰ ভূমি ব্যৱহাৰ কৰি আমেৰিকা কি কৰিব পাৰে আক্ৰমণ কৰিব পাৰে অৰ্থাৎ সামৰিক অভিযান চলাবৰ বাবে সেই দেশসমূহৰ ভূখণ্ড ব্যৱহাৰ কৰিবৰ বাবে পৃথিৱীৰ দুই মহাশক্তিয়ে কি কৰিছিল সৰু সৰু ৰাষ্ট্ৰসমূহক মৰমৰে আঁকোৱালি লৈছিল তিনি নম্বৰ চোৰাংচোৱাৰ ঘাটি যে সেই দেশসমূহক চোৰাংচোৱাৰ ঘাটি হিচাপে ব্যৱহাৰ কৰাৰ কাৰণেও পৃথিৱীৰ দুই মহাশক্তিয়ে সৰু সৰু দেশসমূহৰ লগত মিত্ৰতা স্থাপন কৰাৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰিছিল আৰু চাৰি নম্বৰ হৈছে আৰ্থিক সাহাৰ্য যে পৃথিৱীত সংঘটিত হোৱা দুটা বিশ্বযুদ্ধ আৰু দুই মহাশক্তিৰ মাজত চলা শীতল যুদ্ধই দুই মহাশক্তিক আৰ্থিকভাৱে জুৰুলা কৰি পেলাইছিল যে বৰ্ধিত সামৰিক ব্যয় বহন কৰিবৰ বাবে সেই দেশসমূহৰ পৰা আৰ্থিক সাহাৰ্য আহৰণ কৰাৰ বাবে পৃথিৱীৰ এই দুই মহাশক্তিয়ে সৰু ৰাষ্ট্ৰসমূহৰ লগত মিত্ৰতা কৰিবলৈ ওলাইছিল অৰ্থাৎ পৃথিৱীৰ দুৰ্বল তথা সৰু সৰু দেশসমূহৰ পৰা দুই মহাশক্তিয়ে বিশেষ কিছুমান সুবিধা লাভ কৰিছিল এই সুবিধাৰ ফলস্বৰূপেই ডাঙৰ দেশসমূহে বা দুই মহাশক্তিয়ে এই দুৰ্বল ৰাষ্ট্ৰসমূহৰ লগত মৈত্ৰী যথবন্ধন বা মিত্ৰতা স্থাপন কৰাৰ কাৰণে কি কৰিছিল আগ্ৰহ প্ৰকাশ কৰিছিল তেওঁ ছাত্ৰ ছাত্ৰীসকল আজিৰ আলোচনাৰ পৰা আমি কি কি গম পালোঁ যে আজিৰ আলোচনাৰ পৰা গম পালোঁ যে আমেৰিকা যুক্তৰাষ্ট্ৰ মাৰ্কিন যুক্তৰাষ্ট্ৰ আৰু ছভিয়েট সংঘৰ মাজত চলা শীতল যুদ্ধই গোটেই পৃথিৱীখনত দুটা ভাগত ভাগ কৰিছিল তাৰে এটা হ'ল পুঁজিবাদী শিবিৰ আনটো হৈছে সমাজবাদী শিবিৰ এই পুঁজিবাদী শিবিৰ আৰু সমাজবাদী শিবিৰত সৰু সৰু ৰাষ্ট্ৰসমূহে বিভিন্ন কাৰণত যোগদান কৰিছিল বিশেষকৈ অৰ্থনীতি পুনৰ গঠন সামৰিক ব্যৱস্থা পুনৰ গঠন নিজৰ অস্তিত্ব ৰখা আৰু বিপদৰ মুখামুখি হ'বলৈ সৰু সৰু ৰাষ্ট্ৰসমূহে কিছুমানে আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু কিছুমানে ছভিয়েট সংঘৰ নেতৃত্বত গঢ়ি উঠা শিবিৰত যোগদান কৰিছিল আৰু আমি গম পালোঁ যে পৃথিৱীৰ দুই মহাশক্তিয়েও সৰু সৰু ৰাষ্ট্ৰসমূহৰ লগত মিত্ৰতা স্থাপন কৰিছিল কাৰণ সৰু সৰু ৰাষ্ট্ৰসমূহৰ পৰা পৃথিৱীৰ দুই মহাশক্তিয়ে কিছুমান বিশেষ সুবিধা লাভ কৰিছিল এনেদৰে গোটেই বিশ্বখন দুটা শিবিৰত বিভক্ত হৈ আন্তঃৰাষ্ট্ৰীয় ৰাজনীতিত তীৱ উত্তেজনাৰ সৃষ্টি কৰিছিল ছাত্ৰ ছাত্ৰীসকল অহা খণ্ডটো তোমালোকক আকৌ লগ পাম আজিৰ খণ্ডটো ইমানতে সামৰিছোঁ ধন্যবাদ